এই বাইদেউ পানী বটল হ'বনে? হ'ব লওক। চিগাৰেট দিয়াচোন। চিগাৰেট নাই দাদা। চিগাৰেট নাই কিয়? পইচা নাই নেকি? আনিবই পৰা নাই। পইচা নাই যদি মোক ক'লেই হ'ল দেখোন। ইমান ধুনীয়া ছোৱালীজনীক বাৰু কোনে পইচা নিদিব? বাইদেউ মায়ে আপোনালৈ কাপোৰ দিছে। হ'ব দিয়া, থেংক ইউ। ৱাহ, তুমি দেখোন ইংলিছো ক'ব জানা। মোকো কোৱা না থেংক ইউ বুলি, মই তোমাক যি লাগে তাকি দিম। মোক একো দিব নালাগে, মোক অকণমান শান্তিত থাকিব দিয়ক। শান্তিটো ময়ো বিচাৰোঁ, মোকো অকণমান শান্তি দিয়া না। আৰু তুমি মোক দাদা বুলি নামাতিবা না। আজিতো তাই হাতৰ পৰা ওলাই গ'ল, কিন্তু এদিন নহয় এদিন চাই ল'ম তাইক। কি হ'ল, পলাই পলাই কি ভাগৰ লাগিলে নেকি? সদায় মোৰ পৰা পলাই থকাতকৈ মই যি বিচাৰোঁ তাকেনো নিদিয়া কেলে? ঠিক আছে,
কিন্তু আপুনিও মোৰ এটা কাম কৰিব লাগিব। কি কাম? আরে মই সব করিম, তুমি খালি মোক কামটো ক। মোক বিয়া পাতিব লাগিব। পারিবি? দম আছে মোৰ নিচিনা দোকানীয়ে যদি বিয়া পাতিবলে? কি তই পাগল হলি নেকি? তোর নিচিনা এজনী দোকানী ছোৱালীক বিয়া পাতিবলৈ হলে মোক সমাজে কি কব? আৰু তোক যে কেতিয়াও মোৰ ঘৰ মানুহে একচেপ্ট নকৰিব, বুঝছ? বাহ, এজনী দোকানী ছোৱালীক বিয়া পাতিবলৈ তোৰ সেই সমাজখনৰ কথা, ঘৰখনৰ কথা আহি পৰে। কিন্তু সেই দোকানী ছোৱালীজনীৰ গাত হাত দিওঁতে ক'ত যায় তোৰ সেই সমাজখন, ক'ত যায় তোৰ ঘৰখন? ঐ শুনিল, পকেটত পইচা থাকিলে তোৰ নিচিনা হাজাৰজনী কিনি ল'ব পাৰিম, বুজিছ? হাজাৰজনী কিয়, লাখজনী কিনি লওক যিহেতু আপোনাৰ পকেটত পইচা আছে। কিন্তু এটা কথা মনত ৰাখিব যে সব মানুহ চৈত্যহীন নহয়। আৰু এতিয়া আপুনি মোৰ চকুৰ আগৰ পৰা ভালে ভালে আঁতৰি যাওক, নহলে মই বাধ্য হ'ম সবকে চিঞৰি চিঞৰি মাতি আনি আপোনাক ইয়াৰ পৰা গতিয়াই উলিয়াই দিবলৈ। আগবাঢ়ি যাম আৰু সকলোকে দেখুৱাই দিম আমি ছোৱালীক কেতিয়াও হাৰ নামানো। পানী বটল হ'বনে? অঁ হ'ব।